নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 18 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। বিজেপি চৰকাৰৰ দিনত জিহাদি সন্দেহত গ্ৰেপ্তাৰ কৰা হৈছে 84 জনকৈ লোকক। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত জেহাদ আৰু জেহাদীৰ বিৰুদ্ধে অব্যাহত আছে ব্যাপক অভিযান। যতেই জিহাদীৰ সম্পৰ্ক পোৱা গৈছে তাতেই চলিছে আৰক্ষীৰ অভিযান। আনকি জিহাদী কাৰ্যকলাপৰ বাবে ভাঙি দিয়া হৈছে মাদ্ৰাছা। লক্ষণীয় বিষয় এইটোৱেই যে বিজেপি চৰকাৰৰ দিনত বিগত 6 বছৰত অৰ্থাৎ 2016 চনৰ পৰা বৰ্তমানলৈকে জিহাদীৰ সন্দেহত মুঠ 84 জন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে। জেহাদীৰ সন্দেহত গ্ৰেপ্তাৰ কৰা সকলৰ ভিতৰত জামাত উল মুজাহিদিন বাংলাদেশ চমুকৈ জে এম বিৰ লগত সম্পৰ্ক থকাৰ অভিযোগত 35 জনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে। লগতে হিজবুল মুজাহিদিনৰ 9 জন আৰু আনচাৰুল্লাহ বাংলা টিম চমুকৈ এ বি টিৰ 40 জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। আনহাতে গ্ৰেপ্তাৰ কৰাসকলৰ ভিতৰত 10 জন মাদ্ৰাছাৰ লগত জড়িত লোক। পৰৱৰ্তী খবৰটো হৈছে যোৱাকালি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন যোৱাৰ সময়তে যোৱাকালি কংগ্ৰেছে প্ৰধানমন্ত্ৰীৰ উপজা দিনত ৰাষ্ট্ৰীয় নিবনুৱা দিৱস পালন কৰিছে। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। কংগ্ৰেছে বঙাইগাঁৱত এক ব্যতিক্ৰমী প্ৰতিবাদ সাব্যস্ত কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন উপলক্ষে যুৱ কংগ্ৰেছে পালন কৰিছে ৰাষ্ট্ৰীয় নিবনুৱা দিৱস। কংগ্ৰেছৰ অভিযোগ নিবনুৱা সংস্থাপনত ব্যৰ্থ হৈছে বিজেপি চৰকাৰ, যাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিনত পালন কৰিছে নিবনুৱা দিৱস। আন এটা খবৰ হৈছে ভিছা নিয়ম উলংঘা কৰাৰ বাবে বিশ্বনাথত অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 17 গৰাকীকৈ বাংলাদেশী নাগৰিকক। বাংলাদেশী নাগৰিক কেইগৰাকী যোৱা কিছুদিন ধৰি জিলাখনৰ জিনজিয়া আৰক্ষী থানাৰ অন্তৰ্গত ভাগমাৰী অঞ্চলত শিবিৰ পাতি আছিল বুলি বিশ্বনাথৰ আৰক্ষী অধীক্ষক নবীন সিঙে জানিবলৈ দিছে। আৰক্ষী বিষয়াগৰাকীয়ে জানিবলৈ দিয়া মতে বাংলাদেশী নাগৰিকসকলে যোৱা মাহত পশ্চিমবংগৰ কোচবিহাৰ সীমান্তৰ মাজেৰে ভাৰতত প্ৰৱেশ কৰিছিল। তাৰ পিছতে তেওঁলোকে অসমত প্ৰৱেশ কৰি দক্ষিণ চালমাৰা জিলাৰ কিছু ঠাই ভ্ৰমণ কৰিছিল বুলি তেওঁ লগতে উল্লেখ কৰে। বাংলাদেশৰ শ্বেৰপুৰ জিলাৰ আশ্ৰাফুল আলম নামৰ এগৰাকী ধৰ্মগুৰুৱে এই দলটোৰ নেতৃত্ব দিছিল। আৰক্ষীৰ ভাষ্য অনুসৰি দলটোৱে জিলাখনৰ কিছুমান দূৰৱৰ্তী গাঁৱত ধৰ্মীয় কাৰ্যকলাপৰ প্ৰচাৰ কৰিছিল। আৰক্ষীয়ে তাৰ পিছতে দলটোক দক্ষিণ চালমৰাৰ ফকীৰগঞ্জ আৰক্ষী চকীলৈ মাতি নিছিল। আৰক্ষী অধীক্ষক সিঙে উল্লেখ কৰা মতে বাংলাদেশী নাগৰিকসকল আৰক্ষীয়ে নিৰ্ধাৰিত কৰা চৰ্তসমূহত সন্মত হৈ আজমেৰ শৰীফৰ ফালে যোৱাৰ কথা প্ৰকাশ কৰিছিল। কিন্তু কেইদিনমানৰ পিছত তেওঁলোক পুনৰ অসমলৈ উভতি আহে আৰু বিশ্বনাথ জিলাৰ বাগমৰা অঞ্চলত পুনৰ ধৰ্মীয় কাৰ্যকলাপ আৰম্ভ কৰে। বাংলাদেশী নাগৰিকসকলে পৰ্যটক ভিছাৰ জৰিয়তে ভাৰতত প্ৰৱেশ কৰি ধৰ্মীয় প্ৰচাৰ চলাইছিল। ইয়াৰ ভিছাৰ চৰ্তৰ স্পষ্ট উলংঘন। আমি বিদেশী আইনৰ অধীনত তেওঁলোকৰ বিৰুদ্ধে এটা গোচৰ ৰুজু কৰিছোঁ আৰু তেওঁলোকৰ ভিছা বাতিল কৰাৰ প্ৰক্ৰিয়াও আৰম্ভ কৰিছোঁ বুলি মন্তব্য কৰিছে। পৰৱৰ্তী খবৰটো হৈছে গুৱাহাটী আই আই টিত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। হোষ্টেলৰ কোঠাত উদ্ধাৰ হৈছে এজন ছাত্ৰৰ মৃতদেহ। শুকুৰবাৰে নিশা আই আই টিৰ হোষ্টেলৰ কোঠাত উদ্ধাৰ হৈছে প্ৰতিষ্ঠানটোত অধ্যয়নৰত এগৰাকী ছাত্ৰৰ মৃতদেহ। আৰক্ষীয়ে জানিবলৈ দিয়া মতে মৃত ছাত্ৰগৰাকী সূৰ্য নাৰায়ণ প্ৰেম কিশোৰ বুলি চিনাক্ত কৰা হৈছে। মৃত প্ৰেম কিশোৰ কেৰেলাৰ বাসিন্দা বুলি আৰক্ষীয়ে লগতে উল্লেখ কৰিছে। আৰক্ষীয়ে এতিয়ালৈকে ছাত্ৰগৰাকীৰ মৃত্যুৰ কাৰণ জানিব পৰা নাই। বৰ্তমান পৰ্যন্ত ছাত্ৰগৰাকীৰ কোঠাটো কোনো ছুচাইড নোট উদ্ধাৰ কৰা হোৱা নাই বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে। ইতিমধ্যে এই সন্দৰ্ভত আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰিছে কাৰণ ছাত্ৰজন হৈছে কেৰেলাৰ, অসমৰ নহয়। পৰৱৰ্তী খবৰটো হৈছে নেপালত ভূমিস্খলনৰ তাণ্ডৱ। 13 গৰাকীকৈ লোক নিহত হোৱাৰ লগতে সন্তানহীন হৈ আছে 12 গৰাকীকৈ লোক। ভাৰতৰ চুবুৰীয়া ৰাষ্ট্ৰ নেপালত যোৱাকালি এক ভূমিস্খলনৰ তাণ্ডৱ সংঘটিত হৈছে। দেশখনৰ
আসাম জেলার বিভিন্ন ঠাইত সৃষ্টি হওয়া ভূমিস্খলনের ফলত প্রায় 13 গৰাকী লোকৰ মৃত্যু হোৱাৰ লগতে 10 গৰাকী লোক এতিয়ালৈকে সন্তানহীন হৈ আছে বুলি জানিব পৰা গৈছে। জিলা প্ৰশাসনৰ এগৰাকী জ্যেষ্ঠ বিষয়াই সংবাদ মাধ্যমৰ আগত কৈছে যে জিলাখনৰ কেবা ঠাইত ভূমিস্খলনে সংহাৰী ৰূপ ধাৰণ কৰিছে। কিছুদিনৰ পৰা হৈ থকা নেৰানেপৰা বৰষুণৰ ফলত লাস্কো আৰু মহাকালী নদী উপচি পৰাৰ ফলত সৃষ্টি হোৱা বানে ইতিমধ্যে অঞ্চলটো তীব্র বিপৰ্যয় ঘটাইছে। অবশ্য কেৱল এইবাৰেই নহয়, প্ৰতি বছৰে বাৰিষা কালত বানপানী আৰু ভূমিস্খলনে দেশখনত ভয়াৱহ ৰূপ ধাৰণ কৰে। হিজাব নিপিন্ধাৰ বাবে গ্ৰেপ্তাৰ কৰিছে এজনী 22 বছৰীয়া যুৱতীক। আৰক্ষীৰ জিম্মাত মৃত্যু হৈছে হিজাব নিপিন্ধা 22 বছৰীয়া যুৱতী। এই মুহূৰ্তত জনাই এটা গুৰুত্বপূৰ্ণ খবৰ, পুনৰবাৰ হিজাব বিতৰ্কই নতুন মূৰ লৈছে। হিজাব পৰিধান নকৰাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 22 বছৰীয়া এজনী যুৱতী। হিজাব বিতৰ্কৰ বাবে আৰক্ষীৰ জিম্মাত এতিয়া মৃত্যু হৈছে এজনী কিশোৰী। এই ঘটনা সংঘটিত হৈছে ইৰাণত। বিশ্বজুৰি তুলপাৰ লগোৱা হিজাব বিতৰ্ক এতিয়াও নাইকিয়া হোৱা নাই। ইৰাণৰ তেহৰাণত হিজাব বিতৰ্কই লৈছে এক চূড়ান্ত ৰূপ। ইৰাণ প্ৰশাসনৰ বৰ্বৰতাৰ বলি হৈ মৃত্যুক সাৱতি ললে এগৰাকী যুৱতীয়ে। ভাৰতৰ কৰ্ণাটকত আৰম্ভ হৈছিল হিজাব বিতৰ্ক। এই হিজাব বিতৰ্ক এতিয়া কেৱল ভাৰতত নহয়, এতিয়া ইৰাণতো এক ডাঙৰ সমস্যা হিচাপে থিয় হৈছে। হিজাব পৰিধান কৰাৰ নিয়ম অনুসৰণ নকৰাৰ অভিযোগত কিছুদিন পূৰ্বে ইৰাণৰ তেহৰাণত মহসা আমিনী নামৰ এগৰাকী 22 বছৰীয়া যুৱতীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। ইয়াৰ পিছতে শনিবাৰে মহসাই আৰক্ষীৰ জিম্মাত ৰহস্যজনকভাৱে মৃত্যুক আঁকোৱালি লৈছে। এক টুইটযোগে এই কথা উল্লেখ কৰিছে মাছি আলিনেজাত নামৰ এটা টুইটাৰ হেণ্ডেলৰ পৰা এই কথা জনোৱা হৈছে। পৰৱৰ্তী খবৰটো হৈছে 7 দিনৰ পিছত মুকলি আকাশৰ তললৈ আহিছে ভিক্টৰ দাস। শুকুৰবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে মঞ্জুৰ কৰিছিল জামিন আৰু 7 দিনৰ পিছত আজি মুকলি আকাশৰ তললৈ আহিছে বহু চৰ্চিত চাকৰি কেলেংকাৰীক লৈ গ্ৰেপ্তাৰ হোৱা ভিক্টৰ দাস। আজি মুকলি আকাশৰ তললৈ আহি প্ৰথমতে হাতযোৰ কৰি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে আৰু সদায় মানুহৰ সেৱা কৰি যাব বুলিও ঘোষণা কৰিছে ভিক্টৰ দাসে। ভিক্টৰ দাসে লগতে সংবাদ মাধ্যমক ধন্যবাদ জ্ঞাপন কৰিছে। বাৰম্বাৰ সংবাদ মাধ্যমে প্ৰচাৰ কৰিছিল তেওঁৰ কথা আৰু মানুহে যথেষ্ট তেওঁক ছাপোৰ্ট কৰিছিল, যাৰ বাবে এই 7 দিনৰ পিছত তেওঁ মুকলি আকাশৰ তললৈ আহিবলৈ সক্ষম হ'ল। সংবাদ মাধ্যমৰ আগত আবেগিক হৈ পৰিছিল ভিক্টৰ দাসৰ মাতৃ। অসমবাসী সংবাদ মাধ্যমক ধন্যবাদ জনাইছে ভিক্টৰ দাসৰ মাতৃয়ে। মহামান্য আদালতৰ লগতে অধিবক্তা অংশুমান বৰাকো ধন্যবাদ জ্ঞাপন কৰিছে ভিক্টৰ দাসৰ মাতৃয়ে, কাৰণ ভিক্টৰ দাসৰ বাবে সমগ্ৰ অসমৰ লগতে অধিবক্তাৰ লগতে সংবাদ মাধ্যমে যথেষ্ট তেওঁৰ বাবে সংবাদ প্ৰতিষ্ঠা সংবাদ বাতৰি প্ৰচাৰ কৰিছিল, যাৰ বাবে তেওঁৰ এই জামিন মঞ্জুৰ হৈছে আৰু তেওঁ সঁচা নে মিছা তাৰেই প্ৰমাণ হ'ল আজি 7 দিনৰ পাছত।